আপুনি জুলিয়াছনৰ পৰা চাই আছে নেকি? ওহ হো গাইজ দেখিলো নে কি মজাকে ফ্রাই কৰিছে মাংস কিনি গাউৰি বেম্বো শুট বিলাহিও আছে ফুল টাইপৰ দিছে কোন হল টুপুলা ভাতৰ থালি যদি আপুনি জুলিয়াছনৰ পৰা চাই আছে আজি এইটো জুলিয়াছনৰ এখন বহুতে বেছি পুৰণি ধুনীয়া আৰু ভাল খানা পোৱা ৰেষ্টুৰেণ্ট জেবি যিসকল জুলিয়াছন ছাইডৰ হয় তিনিচুকীয়া জুলিয়াছন ছাইডৰ জেবিজৰ কথা হয়তো গম পায় যদি গম নাপায় আপোনালোকক জনাই আছোঁ জুলিয়াছন টাউনৰ একদম মাজমজিয়াতে আছে জেবিজ বুলি এখন ধুনীয়া ৰেষ্টুৰেণ্ট ফাৰ্ষ্ট ফ্ল'ৰত এইটো হ'ল ইয়াৰে মেইন গেটটো ব'লক ভিতৰলৈকে যাওক তাৰ আগত আপোনালোক ইয়াৰে লোকেশ্যনটো জনাই দিয়ক তোকে যে আপোনালোকে দেখিবলৈ পাইছে জেবিজ এইটো ফাৰ্ষ্ট ফ্ল'ৰত আছে মানে এই বিল্ডিংটোৰ এই যিটো বিল্ডিং আছে তাৰে ফাৰ্ষ্ট ফ্ল'ৰত আছে জেবিজ আপোনালোকে সন্মুখত দেখিবলৈ পাইছে জেবিজ বাৰ লজিং এণ্ড ৰেষ্টুৰেণ্ট সকলো সুবিধা আছে আৰু লোকেশ্যনটো মই জনাই দিওঁ এইটো টিপলিং ৰোড বুলি কয় জুলিয়াছন টিপলিং ৰোড সকলোৱে জানে আৰু কাষতে এম বজাৰখন আছে এইখন এম বজাৰৰ কাষতে এই বিল্ডিংটো ফাৰ্ষ্ট ফ্ল'ৰত যাব লাগিব আৰু মেইন যিটো এই তিনিআলিটোক 16 নম্বৰ তিনিআলি বুলি কয় তো 16 নম্বৰ তিনিআলিৰ একদম কোনাতে আছে বাকী আমাৰ হিৰ ঘৰটো আছে গোটেইখিনি আছে তো লেটছ গ' আৰু ইণ্টেৰিয়ৰটো সঁচাকৈ বিৰাটেই বেছি ধুনীয়া তোকে ধুনীয়াকৈ খানাখিনি ইয়াতে লাগি গৈছে আৰু ইয়াতে ট্ৰেডিশ্যনেল থালিটোও আছে লগতে আছে এইকেইটা আইটেম কি কি আছে মই জনাই আছোঁ প্ৰথমতে মই আহোঁ এইটোতো বইল গাহৰি ন গাহৰি বেম্বো শুট বিলাহীও আছে আৰু বিভিন্ন ধৰণৰ হাৰ্বছ আছে ইয়াতে দেখিবলৈ পাইছোঁ দেখাতে বিৰাটেই বেছি ভাল লাগিছে এইটো খাব লাগিব তাৰপিছত ইয়াৰে এইখন হ'ল টোপোলা ভাতৰ থালি আপোনালোকে দেখিবলৈ পাইছে ইয়াত টোপোলা ভাত আছে পাপৰ আছে লগতে বিভিন্ন ধৰণৰ দাইল এইটো কি মছলা এইফালে এইফালে কচু আছে এইফালে খাৰ আছে এইফালে বইল আছে এইফালে কচুৰ চাটনি এইফালে মিঠাই আছে এইফালে আলু পিটিকা চাটনি চাটনি গোটেইখিনি আছে এইফালে পানী টেঙা এইফালে এটা চাটনি আছে তো এইখন হ'ল ইয়াৰে থালি এইফালে আছে ইয়াৰে হাঁহৰ মাংস দেখাতে কেনেকুৱা ধুনীয়া লাগিছে আপোনালোকে দেখিবলৈ পাইছেনে হাঁহৰ মাংসটো এইফালে আছে গাহৰি মাংস কাৰী আপোনালোকে দেখিবলৈ পাই আছে তাৰপিছত বিভিন্ন ধৰণৰ মকটেইলছ আছে এইটো কি হয় ৰেইনব' তো দেখিবলৈ পাইছেনে কেনেকুৱা বেলেগ বেলেগ কালাৰ আছে এইটো কি হয় মিণ্ট কুলাৰ আৰু সেইটো মিল্কশ্বেক মিল্কশ্বেক তো এইকেইটা আছে আৰু তাৰপিছত মই জনাই দিওঁ এইকেইটা আইটেম তো প্ৰথমতে এইটো দেখিবলৈ পাইছোঁ কেনেকুৱা ধুনীয়া প্লেটিং দেখাতে ভাল লাগি গৈছে এইটো কি হয় জে বি এছ স্পেচিয়েল তন্দুৰী চিকেন তো গাইজ দেখিবলৈ পাইছে আটাইতকৈ যদি ভাল লাগিছে সেইটো হ'ল ইয়াৰে যিটো গাৰ্নিচিং কৰিছে মানে যিটো প্লেটিং কৰিছে আপোনালোকে দেখিবলৈ পাইছে ধুনীয়াকৈ এইটো ফুল টাইপত দিছে তো বাকী ধুনীয়া ধুনীয়া লেগ পিচ তন্দুৰী চিকেন এইফালে কি আছে এইটো বহুত ভাল লাগিছে ফেচ শ্বটে গাইজ দেখিবলৈ পাইছে কেনেকুৱা ধুনীয়া ডিছ আপোনালোকে কেমেৰাত কেনেকুৱা লাগিছে গম নাপাব আৰু ফেচ শ্বটে তো ইয়াতে পনীৰ আছে বিভিন্ন ধৰণৰ ভেজিটেবলছ আছে মই দেখাই আছোঁ আপোনালোকক তাৰপিছত এইটো কি আছে ড্ৰেগন চিকেন ৱাও তো গাইজ দেখিবলৈ পাইছে ধুনীয়া প্লেটিং মমডাল জ্বলি আছে কেনেকুৱা এইফালে আছে ইয়াৰে মানে নৰ্মেল ভেজ থালি যিসকলে টোপোলা ভাত খাব নিবিচাৰে আপোনালোকে নৰ্মেল ভেজ থালিও পাই যাব বাকী আইটেমবিলাক প্ৰায় চেমেই থাকে তোকে ফাইনেলি ধুনীয়াকৈ খানাখিনি লাগি গৈছে এতিয়া খাব লাগে মই আপোনালোকক জনালোঁ কি কি আছে ইয়াতে তো বলক এতিয়া একফালৰ পৰা ষ্টাৰ্ট কৰোঁ প্ৰথমতে ইয়াৰে স্পেচিয়েল তন্দুৰী চিকেনৰ পৰা ট্ৰাই কৰোঁ এইটো ইয়াতে আটাইতকৈ বেষ্ট চেলাৰ হয় আপোনালোকে অলপ ওচৰলৈকে লৈ আহক আমাৰ হিৰক বাবু আছে পিছফালে তো ইয়াত দেখিবলৈ পাইছে তন্দুৰী চিকেন জেবিয়া স্পেচিয়েল আৰু ইয়াতে এইটো মানে হায়েষ্ট চেলিং বুলি ক'ব পাৰি তাৰমানে দাদা জনাইছে যে মানুহে এইটো খাই বিৰাটেই ভাল পায় তো দেখাততো ভাল লাগি আছে ধুনীয়া ধুনীয়া মুৰ্গীৰ পিচ তো লেটছ গ' গাইজ খাব লাগে পুৰা ধুনীয়া চাইজৰ চিকেন হয় তন্দুৰী ফ্লেভাৰটোতো আহি গৈছে তাৰ লগত অকণমান চুইট টাইপৰ ফ্লেভাৰ এটা আহিছে বঢ়িয়া আৰু গৈছে এইবাৰ এই ডিছটো ইমানেই ধুনীয়া লাগিছে এইটো হ'ল ভেজ শ্বটে তো দেখিবলৈ পাইছে মানে শ্বটে ভেজ আৰু তো পনীৰ আছে আৰু কি কি আছে মই গমেই পোৱা নাই ৰ'ব চাই লওঁ পিঁয়াজ আছে কেপচিকাম আছে এনেকৈ ষ্টিকত সোমাই পেলাই ফ্ৰাই কৰিছে দেখিবলৈ পাইছে শ্বটে ভেজ মানে ভেজ শ্বটে ধুনীয়া পনীৰ এপিচ মুখত সোমাই গৈছে ওপৰত মিঠা চচ আছে ভেজিটেৰিয়ান মানুহৰ কাৰণে ধুনীয়া হ'ব তোকে শ্বটে ভেজটো খাই বিৰাটেই ভাল লাগিলে আপোনালোকে দেখিবলৈ পাইছে ধুনীয়া পিচ আছে একদম পাৰফেক্ট দুজন মানুহে আৰামছে খাব পাৰিব এইফালে আছে ধুনীয়া ৰেইনব' সঁচাকৈ ধুনীয়া লগা নাই জানো গাইছ সঁচাকৈ দেখিবলৈ হৈছেনে তো গাইছ এইবাৰ খাব লাগে আমি থালি যিটো ভাত এতিয়া দুপৰীয়া হৈছে ভাত খাব লাগে পাপৰখন চাওকচোন গোটেই থালি এই থালিখনে আগুৰি আছে তো অকণমান ইয়াতে ৰাখি দিছোঁ ধুনীয়া বাতি আছে ছাইড কৰি লৈছোঁ তেতিয়া দেখিবলৈ পাইছে ধুনীয়া টোপোলা ভাত অহ হ বিৰাট ভাল লাগে দেই চাউলটো মোৰ তো এইকেইদিন ডেইলি মানে আপাৰ আচামত আহিলে ন মই মানে বহুত টোপোলা ভাত খাওঁ গাইছ টোপোলা ভাত খাই খাই মই নিজে টোপোলা টাইপ হৈ যাওঁ তো গাইছ দেখিবলৈ গৈছে
ধুনিয়া রাইস তো ইয়ার লগত কি খাম কি খাম গাইজ প্রথমতে গাহরি বইল পর্ক বইল আছে আপনাদের দেখবলে পাচ্ছে বিভিন্ন হার্বসর লগত লগত বেম্বোসিটর লগত অবভিয়াসলি গাহরি মাংস মানে বইল গাহরি তো পোলা ভাতর লগত ফার্স্ট প্রিফারেন্স কারণ ইয়ার যেটু স্টিউ এই যেটু স্যুপ টাইপের স্টিউ আছে সেইটোর লগত হানি খাই ভাল লাগে ঠিক আহ হা পুরা বেম্বোসিটর ফ্লেভার আর গরম আছে গাইজ মস্ত চাউলটো বিৰাট টেষ্টি আৰু এইখিনি বিশ্বাস কেনেকুৱা ধুনীয়া অলপ গৰম আছে বেছি গৰম ধোঁৱা ওলাই আছে দেখিবলৈ পাইছে ধুনীয়া গাহৰি মাংস সঁচাকৈ এটা কথা কওঁ মানে যিটো মানে বাইট ললোঁ এপিচ গাহৰি মাংস খালোঁ বিৰাট ভাল লাগিছে মানে তো এপিচেৰেতো সন্তুষ্টি নহয় এনেও যিসকল গাহৰি লাভাৰ্ছ আছে আপোনালোকে গম পায় তো আৰু এপিচ ধুনীয়াকৈ লৈ লৈছোঁ ধুনীয়াকৈ সিজিছে আৰু ইমান গৰম আছে ন অকণমান মানে বাদ দিয়ক মুখত দিয়াৰ লগতে মজা লাগি গৈছে কোৱান্টিটি বহুত কেপিচ আছে দুজন মানুহ তিনিজন মানুহ এইবোৰ খাব পাৰিব তো গাইছ এইবাৰ আকৌ গাহৰি মাংস খাম বিকজ লৈ হওক ইমান ধুনীয়া ধুনীয়া গাহৰি মাংস আছে আৰু এইটো পূৰা ড্ৰাই ফ্ৰাই কৰি অকণমান কাৰী টাইপ বনাইছে আপোনালোকে দেখিবলৈ পাইছে পূৰা তেল তেলিয়া একদম তো পূৰা একদম ভালকৈ ফ্ৰাই কৰিছে এইটো বাকী সৰু সৰু টুকুৰা দেখিবলৈ পাইছে নৰ্মেল আৰু এইটো নৰ্মেল ফ্ৰাই কৰি পেলাই অলপ কাৰী টাইপ বনাইছে দেখিবলৈ পাইছে এইটো হ'ল ড্ৰাই ফ্ৰাই একদম ৰেষ্টুৰেণ্ট ষ্টাইল অকণমান সামান্য পৰিমাণৰ মচলা পাতিও দিছে ভালকৈ ভাজিছে একদম একদম হেভি ভাজিছে মানে আৰু তাৰপিছত অকণমান মানে গ্ৰেভি টাইপ কৰিছে নাইচ অ' হো হো গাইজ দেখিবলৈ পাইছেনে কি মজাকৈ ফ্ৰাই কৰিছে মাংসখিনি মেইন মাংস হাঁহৰ মাংস তো দাদাই কৈছিলে ইয়াৰে যিজন অনাৰ দাদা যে মোৰ হাঁহৰ মাংসটো বিৰাট ভাল পায় মানুহে তো লেটছ চি এই গৰমত গৰম কিন্তু বহুত আছে গাইজ তথাপিও ৰিস্ক লৈছোঁ একদম মজাকৈ বেছি খাব নোৱাৰোঁ বাৰু কিন্তু দেখাই দিয়া হাঁহৰ মাংসটো এনেও চাওক হাঁহ আৰু মেইন বস্তুটো আমাৰ কোমোৰা হাঁহ আৰু কোমোৰা এইটো বহুত ধুনীয়াকৈ ফ্ৰাই কৰিছে চিম্পল আৰু হাঁহ কোমোৰা ধৰক অসমীয়া ষ্টাইলত তো গাইজ একদম কি ক'ম আৰু এনেকুৱা ধুনীয়া লাগিছে ন দেখি লৈছেনে অলপ খাই দিওঁ দিয়ক একো নহয় ৰিস্ক লৈ এনেকুৱাহে লাগিলে অলপ দেৰিকৈ ওলাই দিম কিন্তু ইমান টেষ্টি বস্তু মিছ কৰিব নোৱাৰি এনেই অলপ খালে একো নহয় বাৰু কিন্তু বেছিকৈ খাব নালাগে গৰম দিনত কাৰণ এইবিলাক বহুত সেই মাংস ন কি বুলি কয় এইটো কমেণ্ট কৰিবচোন মোৰ মুখত অহা নাই সুন্দৰ দেই তো মাংস চাংস গোটেইখিনি খালোঁ আৰু এতিয়া মই কি খাম গাইজ বাকী এইফালে দেখিবলৈ পাইছে দেখাই দিয়া কচু চচু আছে এইবিলাক বাৰু ট্ৰাই কৰোঁ অলপ অলপ এইবিলাক বাৰু ইমান দেখাই থাকিব নালাগে আৰু অ' ৱাও কেনেকুৱা ধুনীয়া লাগিছে তো বাকী এইবিলাকো খাই থাকিম এইফালে খাৰটো ক'ত গ'ল অঁ এইটো খাৰ আছে খাৰ খাব লাগিব গাইজ কিন্তু বহুত মানে মচলা পাতি বহুত খাই আছোঁ চিৰিয়াছলি কৈছোঁ এনেই খাৰ চাৰ ইমান খোৱা নাযায় বাট ধৰি লওক বহুত ঘূৰি আছোঁ বহুত খানা খাই আছোঁ বাহিৰা বস্তু খাই আছোঁ তেতিয়া মানে আমাৰ দাইল আলু পিটিকা খাৰ এনেকুৱা বস্তুবিলাক পালে কিবা ভাল লাগে কিন্তু বাকী সঁচাকৈ ধুনীয়া লাগিলে আটাইতকৈ বেষ্ট লাগিলে যদি মই কওঁ হাঁহৰ মাংসটো তাৰপিছত গাহৰিটো ভাল লাগিলে বইল গাহৰিটো বঢ়িয়া লাগিলে মানে বইল গাহৰিটো চিম্পুল হয় আপোনালোকে গম পায় বাকী যিখিনি চাইনিজ খালোঁ মজা আছিলে এইটো স্পেচিয়েলি ডিছটো বহুত ধুনীয়া লাগিলে আপোনালোকে ট্ৰাই কৰিব পাৰিব মানে হেভি মানে আপোনালোকৰ মানে আমোৱাই যাব আৰু লগতে তন্দুৰী চিকেনৰ কথা দাদাই কৈছিলে তো মই অলপমান আপোনালোকে এইটো ট্ৰাই কৰিব পাৰে বাকী গোটেইখিনি ধুনীয়াকৈ ধুনীয়াকৈ খাই লওঁ আমি এইটো জাষ্ট আপোনালোকক দেখালোঁ এইবাৰ মেইন মানে মেইন ৰাউণ্ডটো এতিয়া ষ্টাৰ্ট হ'ব আৰু গাইজ এইফালে আছে এটা ধুনীয়া কনফাৰেন্স হল আপোনালোকে দেখিবলৈ পাইছে তো ইয়াতে বিভিন্ন ধৰণৰ মিটিং বা প্ৰাইভেট পাৰ্টি বগেৰা হ'লে ইয়াতে ধুনীয়াকৈ বুক কৰিব পাৰি আৰু মেইনলি এইখনত লজিঙো আছে ভাড়াও আছে আৰু এতিয়া গৈ আছোঁ আমি ওপৰত তো গাইজ এতিয়া ধুনীয়াকৈ আমাক দাদাই লৈ গৈ আছে ইয়াতে ৰুম দেখাই দিওঁ যদি আপোনালোকে কেতিয়াবা জুলিয়াজান আহে ইয়াতে থাকিবও পাৰিব ধুনীয়াকৈ কম দামত তো ডাবল ৰুম ডাবল দুজন মানুহৰ কাৰণে পাৰফেক্ট ধুনীয়া ৰুম একদম আপোনালোকে বিন্দাছ আহি পেলাই থাকিব পাৰিব আৰু এইটো হ'ল ছিংগল ৰুম এজন মানুহৰ কাৰণেতো পাৰফেক্ট তো আপোনালোকে আহিব পাৰিব যদি ইয়াতে আৰু বাকী হিৰকো মোৰ লগত আহিছে যিহেতু জুলিয়াজনতে থাকে তো তাকো মাতি দিলোঁ কেনেকুৱা লাগিল খায়
বহুত ভাল লাগিলে আমাৰ ইঞ্জিনিয়াৰ ভাই ইয়াতে জব কৰি আছে মাঝে মাঝে থাকে পুৰা খাই থাকে তোৰ পুৰা খাই থাকা বাহিৰত মানে মাঝে মাঝে আহি যায় তো ই মোৰ ৰুমমেটো আছিলে গাইজ মানে আমি যেতিয়া এইচএছ পঢ়ি আছিলোঁ তেতিয়াৰ পৰাই কমকৈ খাই বাহিৰত বেছিকৈ খাই তো সেই বাহিৰত খাই খাই যি শকত হৈ গ'ল আৰু আমাৰ দেৱাশিষ ভাই আমিও একেলগে পঢ়া আছিলোঁ হায়াৰ ছেকেণ্ডেৰী কেনেকুৱা লাগিল খাই আহি থাকা ইয়াৰে তো ইয়াত ধল যেতিয়া ঢুলীয়াজান বাকী ইহঁতৰ ৰিভিউটো লৈ ল'লোঁ ইয়াতে এখন বাৰো আছে মই বাৰখনো এবাৰ আপোনালোকক দেখাই দিওঁ তো ধুনীয়া পৰিৱেশৰ একে ইণ্টেৰিয়ৰ বহুত বেছি ভাল লাগিব আপোনালোকৰ তো এইখন এৰিয়াৰে বাৰ খোৱা হৈ গ'ল আৰু ধুনীয়াকৈ অলপ আড্ডা মাৰিলোঁ ইহঁতকো লগ পালোঁ বহুত দিনৰ মূৰত তো ঢুলীয়াজানত এখন হ'ল বহুত পুৰণি এখন ৰেষ্টুৰেণ্ট প্লাছ লজ প্লাছ বাৰ আছে আপোনালোক আহিব পাৰিব ইয়াৰে থলুৱা টোপোলা ভাতৰ থালি বা নৰ্মেল থালি আপোনালোকে ট্ৰাই কৰিব পাৰিব গাহৰি মাংস হাঁহৰ মাংস আপোনালোকে ট্ৰাই কৰিব পাৰিব লগতে বিভিন্ন ধৰণৰ চাইনিজ ইণ্ডিয়ান ফুডো আপোনালোকে পাই যাব তো আহিব ডেস্ক্ৰিপশ্যন চেক কৰিব লিংকটো দিম যিসকলে গম নাপায় হয়তো আপোনালোকে বহুতে গম পায় বাৰু আৰু যিসকলে গম নাপায় জেবিছ ঢুলীয়াজান আহিব নেক্সট ভিডিঅ'ত লগ পাম বাই বাই টেক কেয়াৰ টু লাভ ইউ বাই বাই আৰু যদি ঢুলীয়াজানৰ পৰা চাই আছে তাত হাই দি দিব আৰু ক'ৰ ভিডিঅ' চাব বিচাৰে জনাই দিব।